জয়ী কৰাইছিলোঁ, বৰ ভাল লাগে কৈ মই তপৰাই ক'লোঁ যে মই যাম। আৰু আহি এতিয়া ভাবিছোঁ মই টাই সাহিত্য সভাৰ ডিব্ৰুগড় জিলাৰ অধিৱেশনখন টেঙাখাটত চাউ চেৰেঙত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। আজি আমি নিৰ্দিষ্ট বক্তা হিচাপে মাতি আনিছোঁ চাবুৱা কলেজৰ প্ৰাক্তন প্ৰবক্তা প্ৰফুল্ল গগৈ। তেখেতৰ ভাষণৰ কাৰণে ইতিমধ্যে আমাৰ সভাস্থলীত মানুহ আহি আমাৰ জ্ঞাতিসকল আহি জমা হৈছেহি। আৰু এতিয়া আপোনালোকে দেখিলে খন্তেক পূৰ্বে টেঙাখাটৰ পৰা আমাৰ এটি প্ৰচেছন আহি ইতিমধ্যে আমাৰ চাউ চেংৰেং পাইছেহি। এতিয়া খন্তেক পাছতে আমাৰ মুকলি সভা আৰম্ভ হ'ব আৰু আমি আজি সমূহীয়া ভোজৰো আয়োজন কৰিছোঁ। সেয়েহে আমাৰ জ্ঞাতিবৰ্গৰ যাতে বছৰটোৰ কাৰ্যসূচী এই ধৰণেৰে আগুৱাই নিব পাৰে তাৰ বিষয়ত আজি আলোচনা চক্ৰ এখন আৰম্ভ হ'ব। আজি আমি 36তম পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ যিখন অধিৱেশন তাৰ জিলা অধিৱেশনৰ বাবে সকলো মানুহ একত্ৰিত হৈছে যাতে আমাৰ টাই ঐতিহ্য পৰম্পৰা ইতিহাস আকৌ এবাৰ সোঁৱৰাওঁ। সোঁৱৰি সকলোৱে মিলি নিজৰ কৃপা আৰু গাঢ় কৰিবলৈ চেষ্টা কৰে।